খাটিখোৱা শ্রমিকৰ হাতে হাতে ধৰি ঢোল মাদলৰ তালে তালে ঝুমুৰ নাছিলে কেন্দ্ৰীয় মন্ত্ৰী কিৰণ ৰিজিজুৱে। সাংসদ কামাখ্যা প্ৰসাদ দাসহ যুৱনেতা আকাশ ফুকন, বিজেপিৰ গোলাঘাট জিলাৰ সভাপতি দেৱপ্ৰতি বৰা, ৰাজ্যিক বিজেপিৰ অনিমেষ শইকীয়াৰ উপস্থিতিত মন্ত্ৰী ৰিজিজুৱে ঝুমুৰ নৃত্য কৰি আপ্লুত হৈ পৰে। আৰু ইয়াত দেখুৱাইছোঁ কিৰণ ৰিজিজু কিছু ব্যতিক্ৰমী ৰূপত। আৰু এইদৰে ঝুমুৰ নৃত্য কৰা পৰিলক্ষিত হৈছে কালিৰ দিনটোত। ইয়াৰ কিৰণ ৰিজিজু অনাথৰ শিল্পী নুনু সিং কৰ্মকাৰ বাসগৃহত সন্ধিয়াৰ জলপান গ্ৰহণ কৰি ঝুমুৰ শিল্পক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত সহযোগ কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে। অন্যহাতে সাংসদ কামাখ্যা প্ৰসাদ দাসাই শ্ৰমিকৰ উত্তৰণৰ বিজেপি নেতৃত্বাধীন চৰকাৰখনে অনাগত দিনত সাংস্কৃতিক অৰ্থনৈতিক দিশত সহযোগ কৰাৰ প্ৰয়াস কৰিব বুলি সংবাদ মাধ্যমক জনায়। Very good when you meet with own people, indigenous people, always feeling great and excited. This thing is always very good when you meet with own people, indigenous people, always feeling great and excited. Moi to thakwe kendra mantri gora kyo jane karan teo ghor beshi dur noy Arunachal Pradeshot. তেওঁ যিটো গোটেই দিনটো মানুহৰ লগত কথা পাতিলে, বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ লগত কথা পাতিছে, ভাৰতীয় জনতা পাৰ্টিৰ দলীয় কৰ্মীসকলৰ লগত কথা পাতিছে, আৰু চাহ বাগিচাৰ এটা সাংস্কৃতিক অনুষ্ঠানো চাবৰ কাৰণে তেওঁ বিচাৰিলে। সেইমতে ইয়াত বিশিষ্ট শিল্পী নুনু সিং কৰ্মকাৰ ডাঙৰীয়াৰ বাসভৱনত আহিলে। খাটিখোৱা মানুহৰ সংস্কৃতিটো তেওঁ দেখি নিশ্চিতভাৱে ভাল পাইছে আৰু তেওঁলোকৰ উন্নয়নৰ কাৰণেও কিছুমান কথা চিন্তা কৰিছে। অসম চৰকাৰে মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও চিন্তা কৰিছে আৰু এই সম্পৰ্কে আমি ভৱিষ্যত দিনত আৰু অধিক চিন্তা কৰিম। সাংস্কৃতিক উন্নয়ন আৰু লগে অৰ্থনৈতিক আৰু অন্যান্য যিবিলাক সমস্যা আছে সেইবিলাকো সমাধানৰ কাৰণে আমি কথা পাতোঁ। মইতো থাকোঁৱেই কেন্দ্ৰীয় মন্ত্ৰীগৰাকীও জানে কাৰণ তেওঁ ঘৰ বেছি দূৰত নহয় অৰুণাচল প্ৰদেশত।